আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পুনৰ জিলিকিল অসমৰ প্ৰফেচনেল বক্সাৰ অভিজিত বৰুৱা। ৱৰ্ল্ড প্ৰফেচনেল বক্সিঙত জয়ী অসম সন্তান অভিজিত বৰুৱা। দক্ষিণ আফ্ৰিকাৰ টানজানিয়াত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনত অভিজিত বৰুৱাই পৰাস্ত কৰিলে প্ৰতিদ্বন্দ্বী ছালেহে মাকালেকৱা। পিঠিত জাতীয় পতাকা লৈ বক্সিং ৰিঙত প্ৰৱেশ কৰা অভিজিত বৰুৱাই খুব কম সময়তে বিধ্বস্ত কৰিলে আন্তঃৰাষ্ট্ৰীয় প্ৰফেচনেল বক্সিঙত 11 বাৰকৈ বিজয়ী তথা 2 বাৰকৈ UBO-ৰ টাইটেল প্ৰাপক বিশ্ববিখ্যাত বক্সাৰ ছালেহা মাকালেকৱা। অসম সন্তান অভিজিত বৰুৱাৰ নামতো আছে 2টাকৈ গিনিছ ৱৰ্ল্ড ৰেকৰ্ড। অসম আৰক্ষীৰ চাকৰি বাদ দি ক্ৰীড়া সাধনাত প্ৰতি অভিজিত বৰুৱাৰ সফলতাত উৎফুল্লিত অসমীয়া। টানজিনিয়াৰ বক্সিং ৰিঙত অসম সন্তানগৰাকীৰ বিজয়ৰ পিছতে হৰ্ষোল্লাসেৰে ভৰি পৰিল ষ্টেডিয়াম। News Desk, News 18, Assam Northeast. আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পুনৰ জিলিকিল অসমৰ প্ৰফেচনেল বক্সাৰ অভিজিত বৰুৱা। ৱৰ্ল্ড প্ৰফেচনেল বক্সিঙত জয়ী অসম সন্তান অভিজিত বৰুৱা। দক্ষিণ আফ্ৰিকাৰ টানজানিয়াত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনত অভিজিত বৰুৱাই পৰাস্ত কৰিলে প্ৰতিদ্বন্দ্বী ছালেহে মাকালেকৱা। পিঠিত জাতীয় পতাকা লৈ বক্সিং ৰিঙত প্ৰৱেশ কৰা অভিজিত বৰুৱাই খুব কম সময়তে বিধ্বস্ত কৰিলে আন্তঃৰাষ্ট্ৰীয় প্ৰফেচনেল বক্সিঙত 11 বাৰকৈ বিজয়ী তথা 2 বাৰকৈ UBO-ৰ টাইটেল প্ৰাপক বিশ্ববিখ্যাত বক্সাৰ ছালেহা মাকালেকৱা। অসম সন্তান অভিজিত বৰুৱাৰ নামতো আছে 2টাকৈ গিনিছ ৱৰ্ল্ড ৰেকৰ্ড। অসম আৰক্ষীৰ চাকৰি বাদ দি ক্ৰীড়া সাধনাত প্ৰতি অভিজিত বৰুৱাৰ সফলতাত উৎফুল্লিত অসমীয়া। টানজিনিয়াৰ বক্সিং ৰিঙত অসম সন্তানগৰাকীৰ বিজয়ৰ পিছতে হৰ্ষোল্লাসেৰে ভৰি পৰিল ষ্টেডিয়াম। News Desk, News 18, Assam Northeast.